শুনছা বেলেগ কামানি কৰি খাব লাগে কেনেকুৱা প্ৰজন্ম এটা ৰাই কৰি দিব হয় নহব কওকচোন আপোনালোকে কিমান টকাত বিক্ৰী কৰে এটা চাৰিশকে এটা এটাত চাৰিশকে কিনি আনিছ কিমান বিক্ৰী কৰিবি তই নিজে খাবলে একজেক্টলি বৰিমৈ পাৰ হৈ হকে যিখন মানে বাইপাছ পাৰ এদাই হওঁ হওঁ অৱস্থাত এই কোনো ৰাস্তা কিনাৰতে আছো দেখিলে কেনেকুৱা কাৰোবাৰ দেখিলে না এইবোৰ দেখিছে নাই নতুন প্ৰজন্ম উঠি অহা ধ্বংসকাৰী ডাক্স আজি এটা বেহাৰ ধৰিছোঁ আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে লখিমপুৰ উত্তৰ লখিমপুৰ আঞ্চলিক সমিতিৰ ছাদাম হুছেইন আছিলে আতিকুল আছিলে আমাৰ এই ল'ৰাখিনিয়ে ধৰি পেলাই উঠি অহা প্ৰজন্ম যাতে ভাল দিশে আগবাঢ়ি যায় তাৰ পদক্ষেপ লৈ এইটো ধৰিছে বহুত দিনৰ পৰা তেওঁলোকে চানকাহি আছিলে ইয়াত মানে আপোনাৰ ডাক্সৰ যিটো বেহাৰ যিটো ৰমৰমীয়া বেহা লখিমপুৰ জিলাখনত চলিছে এই লখিমপুৰ জিলাখনৰ ৰমৰমীয়া বেহা প্ৰতিহিত ক্ষেত্ৰত আমাৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদত যোৱাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকত বা উত্তৰ জিলা কাৰ্যনিৰ্বাহকত আমি সিদ্ধান্ত লৈছিলোঁ গতিকে আজি ধৰি পেলাই আমি ইতিমধ্যে আমি লখিমপুৰ প্ৰশাসনক আমি দিয়া ব্যৱস্থা এটা গ্ৰহণ কৰিছোঁ আৰু এটা চিন্তা কৰিব ইমান ধুনীয়াকৈ অপেন চলি থাকে কিন্তু টেম্পু পাঁচলেন গাড়ীবোৰ ক'তো কোনো চেক নকয় এতিয়া দেখিছে পাঁচলেন গাড়ী গৰু নিয়ে ঠিক আছে গতিকেলৈ উত্তৰ লখিমপুৰ জিলা সমিতিৰ তৰফৰ পৰা আমি অসম জাতীয়তাবাদী লখিমপুৰ জিলা সমিতিৰ তৰফৰ পৰা এটাই কথা ক'ব বিচাৰিছোঁ আপোনালোকে পাৰ্চেল গাড়ীখিনি কিয় চেকিং নকৰে পাৰ্চেল গাড়ীখিনি চেকিং কৰাটো এটা ব্যৱস্থা কৰিবলৈ কাৰণে প্ৰশাসনক আমি আহ্বান জনাইছোঁ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ লখিমপুৰ জিলা সমিতিৰ